জীৱনৰ প্ৰথম হুক। নমস্কাৰ, প্ৰথমতে মই এই পেজটো প্ৰতিটো খণ্ড পঢ়িলোঁ, গতিকে ভাবিলোঁ মোৰ জীৱনৰ প্ৰথমবাৰ এটা ঘটনা আপোনালোকৰ মাজলৈ আগবঢ়াই দিওঁ। মোৰ ঘৰ বৰপেটা জিলাত। মই প্ৰাইভেট কোম্পানী এটা চাকৰি কৰি আছোঁ। মোৰ নাম বিশেষ কাৰণত ক'ব নোৱাৰিম, বাহিৰৰ মুখসকলে বাবু বুলিয়ে মাতে। মোৰ বয়স 25, এতিয়া পৰিচয় বাদ দিলোঁ দিয়ক। আচল কথাটোলৈ আহিছোঁ। আমাৰ ঘৰ ওচৰৰ দাদাৰ সৈতে মই সকলো কথাই পাতোঁ, সুখ দুখ ভাল বেয়া আদি। মোক দাদাই প্ৰায় কয় যে বোৱাৰী অথবা ছোৱালী কেনেকৈ চুধিব লাগে, তাই জানে নে কেতিয়াবা নিজৰ প্ৰেমিকাৰ লগত কৰি পাইছেনে। মোৰ উত্তৰ সদায় নাই পোৱা, নাজানো। তেতিয়া মোক শিকাই দিয়ে দাদাই, দাদা মোৰ এদিন কৰিম মন গৈছে আছে। তেতিয়া দাদাই মোক কয় যে এদিন তাৰ মনৰ ইচ্ছা পূৰণ কৰিম, দে মই সেইদিনটো অৱগত আছিল। এই ঘটনাটো প্ৰায় 2 বছৰ আগৰ কথা। দুপৰীয়াই মোক দাদাই ক'লে যে তোক আবেলি এটা ঠাইলৈ যাম, কিন্তু তাই হাফ পেণ্ট আৰু এনেই নৰ্মেল চোলা এটা পিন্ধি আহিব, তাতে আকৌ গৰম দিন, কথাবোৰ আবেলি মই সাজু হৈছোঁ। দাদাৰ লগত বাইকখন এঘৰৰ মানুহৰ ঘৰত গ'লোঁ। দাদাই মোক ক'লে শব্দ নকৰিবা, ছোৱালীকেইজনীয়ে কিতাপ পঢ়ি আছে আৰু গিৰিয়েকক লাহে খানা এখনত মদ খাই আছে, গতিকে তাই মোবাইলটো চাইলেণ্ট কৰি থৈ দি, ভয় নকৰিবা। দাদাৰ কথাত মই একো ধৰিব পৰা নাই, কি কৈছে কৈ আছে, কিয় এই ঘৰৰ মানুহৰ ঘৰত মোক লৈ আহিছে। ভিতৰত সোমালোঁ, ঘৰত আন্ধাৰ হৈ আছে, খিৰিকীৰে জোনাল নিশাৰ পোহৰ আহি আছে। সেই তিৰোতাজনী মুখখন ভালকৈ দেখাই নাপালোঁ, কিন্তু বহুত ধুনীয়া ফিগাৰ হয়। তাইৰ বয়স 42 বছৰমান হ'ব, শকত তিৰোতা। এইফালে দাদাই তাইক চুমা খাই আছে আৰু মোক ইংগিত দি আছে, মানে তয়ো আহ। মই ভয় ভয় কৰি পিছফালৰ পৰা হাবুটি ধৰি গলত আৰু পিঠিখন চুমা খাই আছিলোঁ। তেতিয়া তাই মোক আঁতৰাই দিলে, হয়তো ভয় কৰিছে। তিৰোতাজনীয়ে দাদাক মনে মনে ক'লে, তই আৰু এজন ল'ৰাক কিয় মাতিছে, মই তোক হে মাতিছিলোঁ। তেতিয়া দাদাই ক'লে, একো নহয় দে মোৰ ভাইটি হয়, ই কাকো একো নকয়, তই ভয় নকৰিবি, মই আছোঁ নহয়, মাত্ৰ তই সুখ লৈ থাক। তেতিয়া তাই ক'লে, এই বাদে দে মই থাকিব পৰা নাই, আজি মোৰ জুই নমা দে তহঁতে। দাদাই চুমা খাই আছে আৰু মোক ইংগিত দি ক'লে যে তলত মুখখন সোমাই দে। মই প্ৰথম তিৰোতা মানুহৰ গীতাখন দেখি পাগল হৈ গৈছোঁ, ইমান ধুনীয়া গীতাখন তাই তাতে মুখ দিয়া ক্ৰীম লগাই থৈ দিয়ে, ইমান ধুনীয়া গোন্ধ, মই মুখখন গুজি দিলোঁ। তাই পাগল হৈ গৈছে, কেৱল আহ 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 উহ উহ কৈ চিঙৰি আছে, মোৰ মূৰত ধৰি হেঁচি দি আছে। মই পাগলৰ দৰে চুপিলোঁ। দাদাই তাইক চুমা খাই উঠি মোৰ বাৰীৰ ডাল মাৰি আছিল। মোৰ বাৰীৰ ডাল যথেষ্ট ডাঙৰ আৰু মোটা, মানে হয়তো হাত মাৰি থকাৰ কাৰণে হৈছে। তাৰপিছত মই তাইক উঠো চুমা খালোঁ, কি ডাঙৰ পিয়া বাপৰে, মই পূৰা টিপিলে। এখন হাতেৰে তাইৰ গিনাখন লাৰি আছিলোঁ, বিছনাৰ চাদৰ কামুটি খামুচি ফালি দিলোঁ। তাই হয়তো থাকিব নোৱাৰে হৈছে। তাই মোক ক'লে, মোৰ বিয়া হোৱা আজি 10 বছৰ হ'ল, কিন্তু ইমান সুখ কোনো দিয়া নাছিল। মোৰ মানুহজনে মোক আজিকালি মৰম নকৰে আৰু তোৰ দাদাই মোক ভালকৈ চুধিবও নোৱাৰে, সেইকাৰণে চাগে তোক মাতি আনিছোঁ। আজি তোৰ যিমান ইচ্ছা সিমানে কৰি থাক, হেঁপা পোলাই কৰি থাকি। মই একো নোকোৱাকৈ চুমা খাই থাকিলোঁ। এটা সময়ত গীজাখনক মোৰ বাইডাল সোমাই দিলোঁ, তাই চিঙৰি উঠিল, মৰিলোঁ মৰিলোঁ, ইমান ডাঙৰ বাইডাল কিয় সোমাই দিছে, বাপৰে কি ডাঙৰ বাৰী, এনেকৈ কৈ কান্দি দিলে। মই ভয়তে উলিয়াই আনিছিলোঁ। দাদাই মোক ক'লে, ঐ কিয় উলিয়াই আনিছা, সোমাই দে গলবাল, এনেকৈ মাইকী চুধিব আহিছা নেকি, কিয় ভয় কৰি আছা তই, ফালি দে তাইক দম আছে যদি। মই আকৌ সোমাই দিলোঁ, তাই চিঙৰি থাকিল। মই সিদিনাখন কি সুখ পাইছিলোঁ পাহৰিব নোৱাৰিম। প্ৰথমতে মোৰ বাৰী ডাল চুপি দিয়া নাছিল, পিছত তাই নিজে চুপিলে আৰু ক'লে, হাত মাৰি মাৰি ডাঙৰ কৰিছে বদমাছ,
এতে এই বরেক সুদ কিমান পারা যাও মই ভাবিলেও ভয় করে থাকলে লাভ নাই যেহেতু ইমান ডাঙর চান্স পাইছো। এনেকৈ গিদাখন বাড়ি ডাল সোমাই দিল। দাদাই তাইক অকল চুমা খাইয়ে থাকিল। মোর উপরতে সকলে এড়ে দিলে। তাই দাদার কানত কিবা কই আছিল মই মন দিয়া নাই, কেবল চুদি গৈ থাকিল। এটা সময় তাইর গিজাখনের ভিতরতে মালখিনি সোমাই গল। মই বাথরুমত গৈ চাফা করে আহিল। তাই চাফা হল, যোৱাৰ সময়ত মোক কলে, বাবু তুমি মোক আজি বহুত বছর মূরত হুক দিলে, গতিকে তুমি যেতিয়া মোক বিচার আহিবা মোর নাম্বারটো দাদার পৰা লবা। এনেকৈ তাই মোক উঠত চুমা খালে। মই লাজতে একে নকলো। এদিনাখন গুছি আহিল। এতিয়া মোর যেতিয়া ইচ্ছা তেতিয়া গৈ চুদি আহো। আরো বহুত এনেকুৱা ঘটনা গৈছে, কেতিয়াবা নিশ্চয় কম। ভিডিওটো সম্পূর্ণ হৈছে, ধন্যবাদ। আর ভিডিও পাবলৈ চ্যানেলটি সাবস্ক্রাইব করে থ্যাংকস ফর ওয়াচিং।